नमस्कार बातरीले स्वागतम जनाइछु स्टुडिओ प्रगिताश्री आजि उरुकाम साउते साउते आही पाले ही हेपाहर भुगाली बिहुति आरो आजि उरुकार निखार बाबे लगे भागे एखास खाबोले हाजु होइसे अहोमिया बजारत उभय नदी होय परिसे खरुपर मास मांख हाक पासलिरे भरि परिसे बजार बिहुर सामग्रीरे बजार भरि परिसे बिधे बिधे पिठा लारु दोय सिरा पिठा हान्दहेरे आरो अबयसे प्रतिकूल बतरे जथेष्टखिनि अकनमान आखात करबात नहय करबात हेमेकाय तुलिसे मनबुर किन्तु प्रतिकूल बतरेउ म्लान পরিবচেত পড়া নাই সেই ভোগালীর উৎসাহ বা আনন্দ ইয়ার মাঝতে একাংশ ঢোল পোয়াতে মাছর বজারত ভিড় করেছে ঢোল পোয়াতে আর ইফালে বজারত উলাইছে ডাঙর ডাঙর চিতল বরালি রৌ আর আদি মাছ রাজ্যের বিভিন্ন ঠাইত সাজু হয়েছে ভেলাঘর সমূহ ভেলাঘর নির্মাণের ক্ষেত্রটো যেন এক অঘোষিত প্রতিযোগিতা বিভিন্ন আর্হিরে ভেলাঘর সমূহ তৈয়ার করা হয়েছে বহুখিনি বাধা নিষেধ এবারও আছে কোভিড পরিস্থিতির প্রতি লক্ষ্য রাখি আর করোনার মাজতে নিজের পরম্পরার শিপা ধরে রাখবলে বা নিজের পরম্পরার রক্ষার চেষ্টা করেছে অসমিয়ায় ভোগালী বিহুর বাবে ইতিমধ্যে বজারত উভয় নদী হয়ে পড়েছে ভোগর সামগ্রী আর বিহুর সামগ্রীরে ভরি পড়েছে মহানগরীর বজারও কংক্রিটর গুয়াহাটি মহানগরীর একটা সুকীয়া আমেজ বিহুর আর চহা অঞ্চলের আমেজ এই সুকীয়া বজারত উপলব্ধ হয়েছে বিভিন্ন সুস্বাদু সামগ্রী আর ইফালে উরুকা জিয়া মাছ খাবলে ব্যস্ত হয়ে পড়েছে মৎস্য পালক। আমি বিভিন্ন মাছ বজারের পোনপটিয়া সম্প্রচার আপনার দেখাই গেছো পুয়ার ভাগরে পড়া আর এই মুহূর্তে পোনে পোনে লাবলে বিচারিম আপনার লক্ষিমপুর উপস্থিত হয়েছে তাত আমার সাংবাদিক সঞ্জীব লাহন। সঞ্জীব, মাছ ক্রয় করবলে উরুকার পুয়া ঢল পুয়াতে আসলে হেতা উপরা লগাই গ্রাহকে আজি কারফিউর ক্ষেত্রতো কিছু শিথিলতা অনা হয়েছিল আর কেন দেখিছে লক্ষিমপুরের বজার আপনার জড়িয়ে চাবলে বিচারিম। হয় গীতাশ্রী, মই বজাৰ দেখুৱাম, কিন্তু তাৰ পূৰ্বে কৈছো যে উৰুকাৰ ভাত ভাত সাজত যদি ভোজত এটা বাচক বনীয়া মাছ নাথাকে তেতিয়াহ'লে সেই উৰুকাৰ ভাত সাজ যেন অসম্পূৰ্ণ হয়। ঠিক তেনেকুৱা পৰম্পৰা যেন আমাৰ অসমীয়াৰ মাজত আছে আৰু তাকে লৈ বজাৰসমূহত চলে মাছ কিনাৰ ডাঙৰ মাছ কিনাৰ এক অঘোষিত প্ৰতিযোগিতা। মই বৰ্তমান উপস্থিত আছো লালুকৰ লক্ষীমপুৰ জিলাৰ লালুকৰ এখন পাইকাৰী বজাৰ আৰু এই বজাৰখনত খুচুৰাও বিক্ৰী হয়। মই দেখুৱাই আছো যে বৃহৎ বৃহৎ আকাৰৰ চিতল আছে, ইয়াতে বৰালি আছে, আৰি আছে আৰু বিভিন্ন তৰহৰ মাছ ইয়াতে আছে আৰু ইয়াত গ্ৰাহকৰ যি উপস্থিতি সেয়া অতি উল্লেখ কৰিবলগীয়া, যিহেতু কেৱল লালুক অঞ্চলৰে নহয় লখিমপুৰ জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা লালুক বজাৰত ভাল মাছ পায় বুলি সকলোৱে জানে। গতিকে পুৱাই ঢল পোৱাতে ঢাপলিয়াই আহে যাতে উৰুকাৰ ভাত সাজত তেওঁলোকে বাচক বনীয়া এটা মাছ ক্ৰয় কৰি তেওঁলোকে পৰিয়ালৰ লগত লগে ভাগে এসাঁজ খাব পাৰে। দাদা, এই চিতল মাছটো অলপ দাঙি দিয়কচোন, কিমান কেজি আছে এইটো? এইটো কিমান? কিমান টকা? 1000 কেজি। কিমান কেজি আছে ওজন? 6 কেজি। 6 কেজি ওজনৰ চিতল গীতাশ্ৰী দেখুৱাই আছে আৰু বৰালি এটা দাঙি দিয়কচোন, ডাঙৰ চাই বৰালি এটা দাঙি দিয়ক, সেইটো কিমান কেজি আছে? 5 কেজি আছে। হয়, দেখিছো চিতলৰ 1000 টকা কেজি, বৰালিৰ 500 টকা কেজি বুলি ক'লে 1000 টকা কেজি। দাদা, এজন গ্ৰাহক লগ পাইছোঁ, কথা পতাৰ যত্ন কৰিম। দাদা, কি ক'ব, এই চিতলৰ দাম শুনিলে, বৰালিৰ দাম শুনিলে মাছ কিনিলে নে নাই? মাছ কিনিলোঁ, মই বৰালি মাছ এটা কিনিলোঁ। হয়, একেই এই তেওঁ যিটো চাইজৰ দেখুৱাইছিলে দোকানীয়ে, হয় এনেকুৱা বৰালি মাছ এটা কিনিলোঁ, মই কাটিবলৈ দি থৈছোঁ। লগে ভাগে এসাঁজ খাব? লগে ভাগে খাব লাগিব এসাঁজ, আৰু যিহেতু ভোগালী ন, গতিকে লগে ভাগে এসাঁজ খায়, সকলোৱে খায়, আমিও খাম আৰু গোটেই পৰিয়ালৰ মানুহবিলাক গোট খাই পেলাই। মাছৰ দামে কিবা আমনি কৰিছে নেকি? মাছৰ দামটো এতিয়াতো চাব, মানে কি হয়, যিহেতু প্ৰত্যেক বস্তুবিলাকৰ দাম বাঢ়িছে আৰু সেই তুলনাত আৰু মাঘৰ বিহু সময়ত বা জানুৱাৰী সময়ত বস্তুৰ দাম অকণমান বাঢ়ে, বঢ়াটো স্বাভাৱিক। বাৰু অন্য এটা কথা সোধো, যিহেতু এইবাৰ SOP আছে, আমি আগৰ দৰে একদম বাধাহীনভাৱে আমি আনন্দ উল্লাস আমি কৰিব নোৱাৰোঁ, SOP আছে, সেই বিষয়ত কিবা ক'ব নেকি? নহয়, SOPটো ভালেই কৰিছে, মানে যিহেতু বেমাৰটো এতিয়াওতো সম্পূৰ্ণৰূপে বিলুপ্ত হোৱা নাই, কিন্তু কথাটো হ'ল কি যে এতিয়া চাওঁ, মই আজি মাস্কখন লগাই আহিবলৈ পাহৰিছিলোঁ, এতিয়া মানে কি হয়, বেমাৰটো যিহেতু সম্পূৰ্ণৰূপে বিলুপ্ত হোৱা নাই, কিছু পৰিমাণে চৰকাৰে যিবিলাক নীতি নিয়ম দিছে মানিবও লাগিব, আমি মানিব লাগিব আৰু ভোগালী আনন্দ উল্লাসৰ মাজত সকলোৱে বিধি বিধান মানি চলক। মই বজাৰখন সম্পূৰ্ণ দৃশ্য দেখুৱাবলৈ মোৰ সহযোগীক অনুৰোধ কৰিম। মই কেৱল এখন বিপণী দেখুৱাইছিলোঁ, এইবাৰ দেখুৱাইছোঁ যে ইয়াত চিতল আছে, ডাঙৰ ডাঙৰ চিতল আছে, বৰালি আছে, লগতে মালি মাছ আছে। দাদা, মালি কিমান দাম? মালি মাছৰ 500 টকা কেজি। 500 টকা কেজি মালি মাছৰ দাম কম নহয় জানো? গ্ৰাহক আহিছে নে নাই? গ্ৰাহক ক'ৰ ক'ৰ পৰা আহিছে?
प्रकांड प्रकांड मास बजार उलिया आनी मत्स्य पालक सकले व्यवसायी सकले संजीव ए मुहूर्त किसु समय आतरीम किसु समय विदाय लम कि बजार एधरणे भरी मासेरे और मास क्रय पुवार भागरे आसलते हेता उपरा लगाइछे सकलोए সঞ্জীব আপুনি ইয়াৰ পূৰ্বে আচলতে যি মাছ আমাক দেখুৱাইছিলে সেই মাছক লৈ আমি আমি এই মুহূৰ্তত আচলতে দৰ্শক লৈ যাবলৈ বিচাৰিম শিৱসাগৰলৈ শিৱসাগৰত আমাৰ সাংবাদিক প্ৰদীপ গগৈ সংযুক্ত হৈছে প্ৰদীপ যদি শুনিছে মোক প্ৰদীপ আমি মাছৰ বজাৰ দৰ্শক দেখুৱাই গৈছো বিভিন্ন প্ৰান্তৰ পৰা আৰু পুৱাৰ ভাগতে আচলতে গ্ৰাহকৰ যথেষ্ট ভিৰ পৰিলক্ষিত হৈছে হেয়া উজান বজাৰৰ মাছৰ বজাৰেই হওক বা আন আন ঠাইত বিভিন্ন ঠাইৰ সমূহীয়াকৈ মৎস্য শিকাৰ পৰ্বও আছে বিশেষকৈ মৰিগাঁও সোণাপুৰ আদি সেই ডিমৰীয়া পুৰণি ডিমৰীয়া ৰাজ্যৰ যি কথা কোৱা হয় তাত নিজা নিজা পৰম্পৰা আছে আমি সেয়াও দৰ্শকক দেখুৱাম কিন্তু প্ৰদীপ সম্ভৱতঃ আমি আপোনাৰ ওচৰলৈ এই মুহূৰ্তত আহিবলৈ পাৰিম সঞ্জীৱ আছে আনহাতে লক্ষীমপুৰৰ পৰা আৰু প্ৰদীপ গগৈ আমাৰ সৈতে সংযুক্ত হৈছে শিৱসাগৰৰ পৰা সঞ্জীৱে আমাক দেখুৱালে মাছৰ বজাৰ আৰু একেধৰণে কেৱল উৰুকাৰ পুৱাৰ ক্ষেত্ৰত এখন সেয়া এখন সচৰাচৰ এখন যিখন আমি ছবি দেখোঁ তাৰ আজিও ব্যতিক্ৰম হোৱা নাই মাছৰ বজাৰত যথেষ্ট ভিৰ দেখা গৈছে আৰু বজাৰত আনহাতে একেটা দিন বজাৰ ভুমুকি জুয়ে মাৰিছে হয়তো পিঠাল আৰু চকুত সকলোৰে পৰিছে বজাৰ ভৰি পৰিছে ভোগৰ সামগ্ৰীৰে চিৰা পিঠা দৈ সকলো উভয় নদী এতিয়া বজাৰত আৰু বিশেষকৈ বিভিন্ন ঠাইৰ কিছু কিছু সামগ্ৰীৰ নাম আছে যিধৰণে ৰামদিয়াৰ দৈ বজাৰত উলিয়াই দিছে ৰামদিয়াৰ পৰা ব্যৱসায়ীসকলে আৰু এইধৰণে আন আন ঠাইৰো বিশেষ কিছু সামগ্ৰীৰ ভোগালীৰ বতৰত কিছু বিশেষ নাম আছে একেধৰণে সেই গোটেই সামগ্ৰীসমূহ লৈ বজাৰত গ্ৰাহকৰ ভিৰ আৰু যথেষ্ট উৎসাহ এটা আছে হয় কোভিডৰ পৰিস্থিতি এটা আছে কোভিড-19ৰ ভয়াৱহতাৰ ছবিখন লাহে লাহে সংক্ৰমণৰ কথাবোৰো আছে লাহে লাহে সংক্ৰমণ বাঢ়ি আৰু এই বিষয় লৈ চিন্তাও আছে উদ্বিগ্নতাও আছে বিভিন্নজনৰ কিন্তু হেঁপাহৰ ভোগালীক পালন কৰাৰ যি উৎসাহ সেয়া অসমীয়াৰ উৎসাহ অব্যাহত আছে আৰু তাৰ মাজতে কোভিড বিধি মানি বিভিন্নজন বজাৰলৈ ওলাই গৈছে আৰু বজাৰত নিজৰ নিজৰ পচন্দৰ মাছবিধ ক্ৰয় কৰি আনিছে নিজৰ নিজৰ পচন্দৰ ভোগৰ সামগ্ৰী ক্ৰয় কৰি আহিছে বিশেষকৈ পুৱাৰে পৰা উৰুকা আজি নিশা সকলোৱে লগে ভাগে এসাঁজ খাব সম্প্ৰীতিৰ এসাঁজ খাব হয়তো দুই চাৰি ঘৰে মিলি এসাঁজ খাব কোনোবা হয়তো ঘৰতে নিজৰ পাকঘৰতে ৰন্ধা বঢ়া আৰম্ভ কৰিব এই ধৰণে যিয়ে নহওক কোভিড পৰিস্থিতি হওক এছ অ' পি আছে আৰু কোভিডৰ বাধা নিষেধ আছে সান্ধ্য আইন আছে হয়তো উৰেটো নিশা উৰুকা যি ভেলাঘৰত থকা পৰম্পৰা সেই পৰম্পৰা এইবাৰ ৰক্ষা নহ'ব আৰু ৰক্ষা নহ'ব কিয়নো তাত কিছু বাধা নিষেধ দিয়া আছে চৰকাৰীভাৱে কিছু তাত বাধা আৰোপ কৰা আছে যাতে কোভিডৰ সংক্ৰমণ নাভাৰে এইবোৰ সমগ্ৰ কথাখিনি লক্ষ্য ৰাখিয়ে কিছু পৰম্পৰাত হয়তো ইফাল ইফাল হ'বও পাৰে যে যি ধৰণে ভেলাঘৰত ৰাতি থকাটো কটোৱাটো নিষেধ কিন্তু তাৰ মাজতে আচলতে সকলোৱে নিজৰ পৰম্পৰাৰ শিপা ধৰি ৰাখিবলৈ যত্ন কৰিছে সকলোৱে লাড়ু পিঠা ঘৰত তৈয়াৰ কৰিছে যিয়ে তৈয়াৰ কৰা নাই সম্ভৱতঃ তেওঁলোকে বজাৰলৈ গৈ ক্ৰয় কৰি আনিছে কিন্তু এই মুহূৰ্তত আমি মাছৰ বজাৰ দেখুৱাই আছোঁ শিৱসাগৰলৈ পুনৰ আমি দৰ্শকক লৈ যাম আৰু তাৰ পৰা আমাৰ সৈতে এখন বজাৰৰ পৰা আমাৰ সৈতে সংযুক্ত হৈছে আমাৰ সাংবাদিক প্ৰদীপ গগৈ প্ৰদীপ এইবাৰ যদি মোক শুনিছে আপুনি আপোনাৰ ওচৰলৈ আহিছোঁ ক'ত উপস্থিত আছে আৰু কিমান ডাঙৰ মাছ আছে সেইখন বজাৰত হয় মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ ঐতিহাসিক পহুগড়ত এই পহুগড়ত ইয়াত মীন বিভাগৰ উদ্যোগত মাছ বিক্ৰী কৰা হৈছে ইয়াত দেখুৱাইছোঁ পোনপ্ৰথমে এই মাছৰ দৃশ্য যে ইয়াত বিভিন্ন প্ৰকাৰৰ মাছ বাহু মাছ ৰৌ মাছ বিকেট কাপ চিতল আদি বিভিন্ন প্ৰজাতিৰ মাছ ইয়াত বিক্ৰী কৰা পৰিলক্ষিত হৈছে ইয়াত দেখিছে এইখন হৈছে শিৱসাগৰৰ পহুগড়ৰ মই ইয়াত বৰ্তমান জানিব বিচাৰিম ইয়াৰ কি কি মাছ বৰ্তমান ইয়াত উপলব্ধ হৈছে আৰু দাম কেনেধৰণৰ কৈছে ইয়াত আছে বাহু মাছ আছে ৰৌ আছে আৰু আপোনাৰ বিগেট মাছ আছে কালি আছিলে চিতলো আছিলে চিতল শেষ হৈ গ'ল কালি এতিয়া আমাৰ ধৰা হৈছে আপোনাৰ 350 আপোনাৰ বিগেট বাহু আপোনাৰ 600 কিমানমান বিক্ৰী কৰিছে এতিয়ালৈকে আমাৰ এতিয়ালৈকে 15-17 কুইণ্টেলমান বিক্ৰী কৰা হৈছে 15-17 কুইণ্টেলমান হয় ইয়াত 15 কুইণ্টেলৰ অধিক মাছ এতিয়া ইতিমধ্যে বিক্ৰী কৰিছে অতি ইয়াত এটা ভাল খবৰ যে ইয়াত সৰ্বসাধাৰণ লোকেও যাতে ইয়াৰ পৰা মাছ ক্ৰয় কৰিব পাৰে সেয়াত অতি সুলভ মূল্যত মাছ বিক্ৰী কৰা হৈছে যিহেতু ইয়াত মীন বিভাগৰ বিষয়ববীয়া জড়িত হৈ আছে মই বৰ্তমান মীন বিষয়া আছে ইয়াত কেনেধৰণৰ দাম নিৰ্ধাৰণ কৰা হৈছে আৰু কি ব্যৱস্থা কৰা হৈছে আজিৰ দিনটোৰ বাবে ধন্যবাদ ইয়াতে মানে একেবাৰে মানে সুলভ মূল্য দিয়া হৈছে ৰাইজে মানে সকলোৱে যাতে মানে ভোগালী
এসাজ মানে খাব পারে। গতিকে রাইজে মানে ইয়াত ক্রয় করে ভাল পাব আর ইয়াতে যথেষ্ট সর ডর মাছ যথেষ্ট দেখবল পাওয়া গেছে। হয়, ইয়াত মই পুনৰ দৃশ্য দেখুৱাব বিচাৰিছোঁ। যথেষ্ট সংখ্যক ইয়ালৈ বিভিন্ন ঠাইৰ পৰা গ্ৰাহক আহিছে মাছ ক্ৰয় কৰিবলৈ, যিহেতু আজি উৰুকা, এসাঁজ তৃপ্তিৰে সকলোৰে মিলিজুলি এসাঁজ খাব। গতিকে ইয়াত কুইণ্টেলে কুইণ্টেলে ইয়াৰ পৰা মাছ বিক্ৰী কৰা হৈছে, বিভিন্ন ঠাইৰ পৰা গ্ৰাহক আহিছে। এয়া হৈছে শিৱসাগৰৰ ঐতিহাসিক পহুগড়ৰ দৃশ্য। মই ইয়াত বিভিন্নজন আছে, গ্ৰাহকৰ ভাষ্য ল'বলৈ চেষ্টা কৰিম। তেওঁ আৰু হয় দাদা, ক'ৰ পৰা আহিছে আৰু কি কি মাছ ক্ৰয় কৰিব? মোৰ ঘৰ এইখিনিতে, চাওঁ এতিয়া কি মাছ ভাল হয় ইয়াত ধৰিবহে। এতিয়া তাকে চাওঁ যোনটো ভাল হয় তাকে ল'ম আৰু বিহু বুলি। তৃপ্তিৰে এসাঁজ খাবলৈ গোটেইখিনি ঘৰ, হয় তৃপ্তিৰে এসাঁজ খাবলৈ ইয়াত আজি উৰুকাৰ এসাঁজ যাতে সকলোৱে লগে ভাগে খাব পাৰে সেই লক্ষ্যৰে আজি শিৱসাগৰ পহুগড়ত উপস্থিত হৈছেহি। ইয়াত দেখিছে ইয়াত যথেষ্ট সংখ্যক গ্ৰাহক উপস্থিত হৈছেহি। মই পুনৰ এই দৃশ্য দেখুৱাইছোঁ, এইদৰে শিৱসাগৰ পহুগড়ত বিক্ৰী কৰা হৈছে। মই আৰু ইয়াৰ পৰা জানিব বিচাৰিম, এয়া পহুগড়ৰ মাছৰ এক নাম আছে, কি ক'ব? মাছ ভাল, খাবলৈ টেষ্ট আছে, সেইকাৰণে আমি সৰু দিব পৰা আহিছোঁ এতিয়া মাছ ল'বৰ কাৰণে। ইয়াতে কিমানজন আহিছে? অকলে আহিছে? আমি দুজন আহিছো। নিম 20 কেজিমান। এয়া দেখিছে যে শিৱসাগৰ পহুগড়ৰ দৃশ্য। ইয়াত কাহিলি পুৱাৰে পৰা ইয়াত মাছ বিক্ৰী কৰা পৰিলক্ষিত হৈছে। যিহেতু পহুগড়ৰ নাম আছে ঐতিহাসিক এখন ঠাই, আৰু ইয়াৰ স্থানীয় যুৱকসকল লগ হৈ ইয়াত মাছ বিক্ৰী কৰিছে। ইয়াত তেওঁলোকৰ বছৰ বছৰ ধৰি আচলতে এইদৰে উৰুকাৰ দিনা ইয়াত ভোগালীৰ বিহুৰ প্ৰাকখনত ইয়াত উৰুকাৰ দিনা আজি এনেদৰে বছৰ প্ৰতি বছৰে ইয়াত মাছ বিক্ৰী কৰে। আৰু মই জানিব বিচাৰিম যে এই পৰম্পৰা যি ৰাখি আহিছে যে উৰুকাৰ দিনা ইয়াত অতি কম মূল্যত মাছ বিক্ৰী কৰে, কেনেধৰণৰ কি হয়? আমাৰ ইয়াত মানে কম মূল্যত মাছ বিক্ৰী কৰা হয়। ৰাতিপুৱাৰ পৰা গ্ৰাহকৰ ভিৰ মানে হৈছেহি, আৰু এতিয়াও আমি ইয়াত মাছ বিক্ৰী কৰি আছোঁ। ইয়াত এতিয়া বৰ্তমান বিঘেট, বাহু, ৰৌ, ৰূপচন্দা এইবিলাক মাছ পাব। আপোনাৰ বাহু মাছৰ মূল্য কেনে? বাহু মাছৰ মূল্য আপোনাৰ 600 টকা নিৰ্ধাৰণ কৰা হৈছে, বিঘেট আপোনাৰ 350, গ্ৰাছকাপ 500, চিতল আপোনাৰ আমি 800 টকাত বিক্ৰী কৰিছিলোঁ, কিন্তু এতিয়া বৰ্তমান চিতল নাই, চিতল শেষ হৈছে, চিতল শেষ হৈছে। হয়, ইতিমধ্যে চিতল মাছ শেষ হৈছে। গতিকে ইয়ালৈ পহুগড়লৈ গ্ৰাহকসকল আহক যিসকল এতিয়াও আহিবলৈ বাকী আছে, কাৰণ ইতিমধ্যে চিতল শেষ হৈছে। আৰু বাকী যি বিকেট কাপ আৰু গ্ৰাছ কাপ এই মাছবিলাক আছে, বাহু মাছ আছে, মই ইয়াত যথেষ্ট সংখ্যক পুনৰ একাংশ গ্ৰাহক আহি উপস্থিত হৈছেহি। ইয়াত যিহেতু ইয়াত আচলতে নাও লৈ তেওঁলোকে মাছ ইতিমধ্যেই নাও লৈ ইয়াত ধৰিছিলে কালি, আৰু আজি ইয়াত জালত সোমোৱাই এনেদৰে পানীত যাতে সম্পূৰ্ণ জীৱিত অৱস্থাৰ মাছ লৈ যাব পাৰে, যাতে সতেজ মাছ নিব পাৰে, সেইবাবে এইদৰে পানীৰ পৰা তুলনা পৰিলক্ষিত হৈছে। আৰু ইতিমধ্যে শেষ হৈছে বজাৰখনত, আৰু পুৱাৰ ভাগৰে পৰা আপুনি কৈছে যে কাৰণ পৰে পৰা আৰম্ভ কৰিছে সকলোৱে মাছৰ ক্ৰয় বিক্ৰয়। প্ৰদীপ গগৈ, তাত এই বজাৰখন আৰু কিমানমান সময়লৈ চলিব? হয়, এই বজাৰখন আজি দুপৰীয়ালৈকে চলিব, হয়তো 12-1 বজালৈকে চলিব বজাৰখন, কাৰণ ইতিমধ্যেই কিছু প্ৰজাতিৰ মাছ শেষ হৈছে, চিতল মাছ ইতিমধ্যেই শেষ হৈ গৈছে। প্ৰায় 20 কুইণ্টেল মাছ ইয়াৰ পৰা ইতিমধ্যেই বিক্ৰী কৰিছে, গতিকে আৰু হয়তো 10-15 কুইণ্টেল আছেগৈ বুলি কৈছে মীন বিভাগৰ বিষয়াসকলে। আৰু যি স্থানীয় যুৱকসকল জড়িত হৈ আছে তেওঁলোকে কৈছে এয়া দেখিছে যে যথেষ্ট সংখ্যক গ্ৰাহক যিহেতু আহিছে, গতিকে ইয়াত যদিও 12-1 বজালৈকে ইয়াত মাছ বিক্ৰী কৰিব বুলি কোৱা হৈছে, কিন্তু তাৰ আগতেই সম্পূৰ্ণ মাছ হয়তো শেষ হ'ব পাৰে। ইতিমধ্যে যিহেতু 20 কুইণ্টেল মাছ বিক্ৰী কৰিছে আৰু কেইকুইণ্টেলমান বাকী আছেগৈ, গতিকে ইয়াত তেওঁলোকেও জনাইছে যে যিসকলে মাছ আৰু ক্ৰয় কৰিবলৈ সুলভ মূল্যত যিসকলে ভাবিছে তেওঁলোকে সোনকালে আহিবলৈ আহ্বান জনাইছে। মই পুনৰ এগৰাকী আছে দাদা, মাছ ক'লৈ নিব? আমি এইটো ফিচাৰী ডিপাৰ্টমেণ্টক দিবলৈ লৈছোঁ। হয়, কিমান এইটো নিছে? 15 কেজিমান আছে, 15 কিলোমান আছে। আৰু কিমানমান আছেগৈ মাছ? এতিয়াও 30 কুইণ্টেল 20 কুইণ্টেলমান আছেগৈ। 20 কুইণ্টেল আছেগৈ। কিমান টাইমত শেষ হ'বগৈ? 3-4 বাজিবগৈ।
তিনটা চারিটা বজালে থাকিব যদিহে মাছ থাকেগে কিন্তু গ্রাহকৰ যেহেতু যথেষ্ট হয় গ্রাহকে এইখন বজাৰৰ পৰা পহুকৰ বলি কলে আপুনি তারপরা বজারের পর মাস্ক ক্রয় করে ঘরলে উভতিব পারিব নিশা লগে ভাগে এসাজ খাবর বাবে। প্রদীপ গগৈ এই মুহূর্তে আপনার বিদায় লম, পরবর্তী সময়ত আমি পুনের সংযুক্ত হম। আর এই ধরনের বজারত গ্রাহকের ভিড় আর সকলরে উৎসাহ ঘরলে নিজের পছন্দর সাদর মাছবিধ ক্রয় করে লো যাবলে। সময়খিনিতে এটা চমু বাণিজ্যিক বিরতির। নিউজ 18 অসম নর্থ ইষ্টৰ বৰ্ণাঢ্য আয়োজন হেঁপাহৰ ভোগালী। ভোগালী মানে মেজি, মেজি মানে উত্তাপ, আর উত্তাপ মানে হৈছে নিউজ 18। হেঁপাহৰ ভোগালী উপভোগ কৰক কেৱল নিউজ 18 অসম নৰ্থ ইষ্টত উৰুকাৰ নিশা 7 বজাৰ পৰা নন ষ্টপ। আজি আর আজি নিশা লগে ভাগে এসাজ খাবলে সাজু হয়েছে অসমীয়া রাইজ। বজারত উভয় নদী হয়ে পড়েছে সর বর মাছ মাংস শাক পাচলিকে ধরে ভোগর সামগ্রী, বিধে বিধে পিঠা উপলব্ধ হয়েছে, লাড়ু দই চিরা সকলখিনি বজারলে উলিয়াই আনিছে বিক্রেতায়, আর ব্যবসায়ীসকলের সমান্তরালক উৎসাহ দেখা গেছে গ্রাহকরও। বিভিন্ন মাছের বজারের আমি আপনার পোনপটিয়া সম্প্রচার দেখা গেছো পুয়ারে পড়া, আর পুয়ার পর আমি সেই বিভিন্ন ঠাইর কি উজনি কি নামনি আমি সকলো ঠাইরে পড়া কত কি ডর মাছ উলাইছে, কত কি ডর মাছ ক্রয় করবল, কোনবিধ মাছের চাহিদা বেশি এইবিধ দেখা গেছে সেই খবর আমি আপনার গেছো বিভিন্ন ঠাইরপর। আমার সাংবাদিক সংযুক্ত হয়ে আছে পোনপটিয়া সম্প্রচার। উৰুকাৰ নিশা লগে ভাগে এসাজ খাবলৈ সেয়া অসমীয়াৰ প্ৰস্তুতি। পৰম্পৰাৰ শিপা জীয়াই ৰখাৰ, পৰম্পৰাৰ শিপা ধৰি ৰখাৰ এই প্ৰচেষ্টা উজান বজাৰৰ দৃশ্য আমি পুৱাতে দেখুৱাইছোঁ আপোনালোকক গুৱাহাটী মহানগৰীৰ আৰু আন আন ঠাইৰ সমান্তৰালকৈ গুৱাহাটীৰ বাহিৰেও আন আন ঠাইৰো আমি পৰিৱেশ আপোনালোকক দেখুৱাই গৈছোঁ। আৰু এই মুহূৰ্তত তিনিচুকীয়ালৈ আপোনালোকক লৈ যাবলৈ বিচাৰিম। সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক উপাসনাৰ সৈতে। উপাসনা, তিনিচুকীয়াৰ বজাৰত গ্ৰাহকৰ কিমান উৎসাহ দেখা গৈছে, কোনে কোনবিধ মাছ বেছি ক্ৰয় কৰিছে আৰু দাম কেনেকুৱা সকলোখিনি জানিবলৈ বিচাৰিম। বর্তমানে ডেইলি বজারের যে দৃশ্য দেখাব বিচারিছো, যেহেতু উদুলি মুদুলি পরিবেশ এই মুহূর্তে আর বিভিন্ন ধরনের মাছ কি চিতল রৌ ভকুয়াকে ধরে বিভিন্ন ধরনের মাছ ইতিমধ্যে বজারত উপলব্ধ হয়েছে। আর যেহেতু দেখা গেছে যে খোয়ার ভাগর প্রায় যেহেতু সকলের ব্যস্ত থাকি গ্রাহক আহিছে মাছ নকলে, আর ইতিমধ্যে দেখা গেছে যে তিনিচুকীয়ার বজারত যেহেতু 10 কেজি ওজনের একটা চিতল মাছ ইয়াত বর্তমান বিক্রি হয়ে আছে, মানে তাকে মানে অকান দেখাবলে অনুরোধ জানাইছো যে খোয়ার ভাগর প্রায় যেহেতু দেখিছো চিতল মাছের যেহেতু মানে ইয়াত দৃশ্যটা দেখাইছি এই চিতল মাছ, আর মানে এগারী গ্রাহকক যেহেতু কোথাও যেহেতু ইতিমধ্যে চিতল মাছ এটা ক্রয় করব আহিছে, আর এই চিতল মাছ ইতিমধ্যে 10 কেজি ওজনের আজি বিহু বলে আজি তিনিচুকীয়ার বজার সকলকৈ ডাঙর মাছ ইতিমধ্যে ইয়াত আমি দেখবলে পাইছো, আর যেহেতু আর বিভিন্ন ধরনের মাছ ইতিমধ্যে এই বজার আছে। আর মানে জানব বিহু বুলি লগে ভাগে এসাজ খাম বুলি মাছ লগা হয়েছে, মাছের বজার দামটো ধর ঠিকই আছে, বাহু মাছ লওয়া হয়েছে, বাহু মাছ আমি 12 কেজি
হয় গীতা শ্রী আৰু এটা কথা কওঁ যে এইটো চিতল মাছ 12000 টকা বুলি কৈছে যেহেতু আৰু আৰু এইটো দেখা গৈছে এইটো বিভিন্ন ধৰণৰ লুকি দিবলে আৰু মাছ এইটো বিভিন্ন ধৰণৰ বহুত ঠাইৰ পৰা ইয়াত দিবলে আহিছে কি বজাৰ আহি পাইছে আৰু মই আৰু আমাৰ দেখা গৈছে এইটো लाइन थक উপাসনা আমাৰ হৈতে আপুনি থাকক এই মুহূৰ্তত সংযুক্ত হবলৈ চেষ্টা কৰিম ৰঙাপৰাৰ পৰা আমাৰ সতীৰ্থ সাংবাদিক ধনেশ্বৰ কলিতাৰ সৈতে ধনেশ্বৰ কলিতা ৰঙাপৰাৰ বিষয়ে ৰঙাপৰাৰ বজাৰৰ বিষয়ে অকণমান জানিবলৈ বিচাৰিম কিমান ডাঙৰ মাছ বিক্ৰী হৈছে আৰু কিমান দাম উঠিছে হয় যিহেতু আজি সপোনৰ ভোগালী আৰু ভোগালীক লৈ এতিয়া ৰাইজৰ মাজত উৎসাহ দেখিবলৈ পোৱা গৈছে যদিও নতুনকৈ এছ অ পি জাৰি কৰা হৈছে ইয়াৰ পিছতো কিন্তু যি মাছৰ বজাৰ আজি যিহেতু লগে ভাগে মিলি সকলোৱে পৰিয়ালৰ লোকে আজি এসাঁজ খাব আৰু বৰ্তমান ৰঙাপৰাৰ যি মাছ বজাৰ এই মাছ বজাৰতে কিন্তু মাছৰ উজান উঠা দেখিবলৈ পোৱা গৈছে চিতল আৰিকে ধৰি বিভিন্ন যি মাছ এই মাছসমূহ অহা দেখিবলৈ মই কেমেৰা পাৰ্চনত দেখাইছোঁ বৰ্তমান যি ৰঙাপৰা মাছ বজাৰ এই মাছ বজাৰত ইতিমধ্যে 10 কেজি চাইজৰ এটি চিতল উঠিছে আৰু ইতিমধ্যে গ্ৰাহক ৰাইজ অহা দেখিবলৈ পোৱা গৈছে ঠিক একেদৰে যি বাহু আছে বাহু বাহু মাছো ইতি 10-12 চাইজৰ বাহু মাছ এই বাহু মাছ অহা দেখিবলৈ পোৱা গৈছে আৰু বৰ্তমান ৰঙাপৰা মাছৰ বজাৰ এই মাছৰ বজাৰ যিটো ভিৰ কৰা পৰিলক্ষিত হৈছে মই পোনপ্ৰথমে যি ধনেশ্বৰ কলিতা আমাৰ সৈতে লাইভত থাকিব উপাসনা পুনৰ আপোনাৰ ওচৰলৈ আহিছোঁ উপাসনা কোভিডৰ কথাখিনি আছে আৰু বা কোভিড বিধি কিছু বান্ধি দিয়া হৈছে নিশা ভেলাঘৰত কটাব নোৱাৰিব কোনেও কি কয় তথাপিও পৰম্পৰা ধৰি ৰখাৰ এয়া যে বিহু পৰম্পৰা ধৰি ৰখাৰ সকলোৰে মনত উৎসাহ কিন্তু সেই বিষয়ে কি কয় তেওঁলোকৰ পৰা যদি সেই প্ৰশ্নৰো উত্তৰ বিচাৰে হয় গীতাশ্ৰী নিশ্চয়কৈ মই অকণমান আগলৈ যাব বিচাৰিম যিহেতু আগত যিহেতু আমাৰ গ্ৰাহকসকল ইতিমধ্যে আছে আৰু তিনিচুকীয়াৰ বজাৰৰ জানিব বিচাৰিম যিহেতু নিশাটো বহুত প্ৰটকলৰ মাজত এইবাৰ বিহু পালন কৰা হ'ব আৰু অনেক বছৰ আমি দুবছৰ বিহুৰ পৰা বিৰত থাকিবলগীয়া হ'ল আৰু এনেকৈ যদি আমি যদি বিৰতি থাকিবলগীয়া হয় তেনেহ'লে মানে ইহঁতৰ এতিয়া মিটিঙত দেখিবলৈ পোৱা যায় যে সিহঁতৰ মানুহে কিবা ফুটি কটা কৰি থাকে বা থাৰ্টি ফাৰ্ষ্টত যিখিনি ফুটি কৰে বা হেৰি কৰে কিন্তু যিখিনি যিখিনি ৰাইজৰ কাৰণ ৰাইজে যদি সেই বিহুত যদি ফুটি কৰিব নাপায় অন্তৰ্গত কথা হয় আৰু ক'ব বিচাৰিছোঁ যে বিহু বুলি দিব লাগে খাতি খোৱা মানুহখিনিয়ে নহ'লে বিহু বুলি যদি বা যদি দুবছৰৰ কালটো তেনেকৈ গ'ল এইবছৰ যদি যায় তেনেহ'লেতো কিছু সময়ৰ বাবে বিদায় ল'ব লাগিব আমি পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম সমান্তৰালকৈ আমাৰ সৈতে ৰঙাপৰাৰ পৰাও থাকিব আমাৰ সৈতে সতীৰ্থ ধনেশ্বৰ কলিতাৰ লগতে আৰু বিভিন্ন ঠাইৰ পৰা আমাৰ পোনপটীয়া সম্প্ৰচাৰত লাইভত থাকিব আমাৰ সাংবাদিকসকল আমি দেখুৱাই যাম পৰিৱেশ বজাৰত ওলাইছে ডাঙৰ ডাঙৰ চিতল বৰালি ৰৌ প্ৰত্যেকবিধ মাছৰে নিজৰ নিজৰ সোৱাদ আৰু প্ৰত্যেকবিধ মাছৰ মাছ পচন্দ কৰা লোকো তেওঁলোকে নিজৰ নিজৰ পচন্দৰ মাছবিধ ক্ৰয় কৰি ঘৰমুখী হৈছে ঘৰমুৱা হৈছে উৰুকাৰ নিশা লগে ভাগে এসাঁজ খাবলৈ প্ৰস্তুতি হৈছে প্ৰায় সন্ধিয়াৰে পৰা হয়তো এইবাৰ বিভিন্ন ঘৰত আয়োজন আৰম্ভ হৈ যাব যিহেতু নিশা 11 বজাৰ পৰা সান্ধ্য আইন
বজাৰত এই ধৰণে ভোগৰ সামগ্ৰী উভয়নদী আৰু পুৱাৰে পৰা আজি উৰুকাৰ পুৱা ঢলপুৱাতে বজাৰত মাছ ক্ৰয় কৰিবলৈ গ্ৰাহকৰো হেতা ওপৰা। সময়খিনিতে আন এটা বাণিজ্যিক বিৰতিৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ বৰ্ণাঢ্য আয়োজন হেপাহৰ ভোগালী। ভোগালী মানে মেজি, মেজি মানে উত্তাপ, আৰু উত্তাপ মানে হৈছে নিউজ 18। নাইনো আৰু সাজিব ঘৰ ধুনীয়া, নাইনো আৰু কিনিব চাৰি চকীয়া। হেপাহৰ ভোগালী উপভোগ কৰক কেৱল নিউজ 18 অসম নৰ্থ ইষ্টত উৰুকাৰ নিশা 7 বজাৰ পৰা নন ষ্টপ।